আমার ইউনাইটেড ফ্রন্টর কারণে বিজেপির অসুবিধা নহয় আর ইউনাইটেড ফ্রন্টর লাভ নহয় আকত তেল দিয়ে শুই থাকবে কেউ মিটিং পাতি আছে ইমান ঘনে ঘনে ইমান ঘনে ঘনে মানে ইমান কষ্ট কিয় করবলগা হয়েছে কিয়নু এটা এটা সমষ্টিতে 100 কোটি টাকা খরচ করিম বলে ভাবিলগা পরিস্থিতি হয়েছে কেলে হয়েছে আপনাদের খবর লোকসান এটা এটা সমষ্টিতে 100 কোটি টাকা খরচ করব এনেকা পরিস্থিতিলে যাবলগা পরিস্থিতি এটা যে কইছে যদি সচাচকে ভয়ে নাই তেতিয়াহলে ইমান টেনশন কিয় টেনশন তো খাইছে আপনাদের দেখিছে নহলে বদরুদ্দিন আজমলক ইমান ফিল্ডত কেলে নমাইছে হ্যাঁ সেলেং চাদর দলিওয়ার পর যাক বক্তব্য দিছে এইবিলাকতো তো ফিটিং বক্তব্য বলে আপনাদের সকলে জানে নয় জানো যেটা ইলেকশন আহে বেলেগ কথা নাই মানে বদরুদ্দিন আজমল নামৰ মানুহ এজনক উপরলে তুলি দিয়ে বদরুদ্দিন আজমলক গালি পাৰে কিন্তু এরেস্ট নকরে আজি বদরুদ্দিন আজমল ডাঙরিয়ায় যিমান যি যি কথা কৈছে তেওঁক এরেস্ট করব লাগিছিলে না বাকি সবকে এরেস্ট করে কংগ্রেসের মানুহ এজনে কলে এরেস্ট করে দিয়ে বাকি বিরোধী দলের মানুহে কলে মানে এরেস্ট করে দিয়ে কিন্তু যেহেতু বদরুদ্দিন আজমল তেওঁৰ আঁঠুৱাৰ তলৰ মহ তেওঁ নিজে কৈ থৈছে হয়নে নহয় হ্যাঁ তেওঁৰ আঁঠুৱাৰ তলৰ মহ গতিকে তেওঁৰ মতে কামটো চলাব পাৰে কাৰণে তেওঁৰ কথাখিনি তেওঁ যিধৰণে কয় সেই কথাখিনি কৰে কাৰণে মানে আচলতে বদরুদ্দিন আজমলক তেওঁ গ্রেপ্তাৰ নকৰে আজিৰ দিনটোত আচলতে চৰকাৰ এখন যদি সঁচাকে তেওঁলোকে ইমান মানে হিন্দুত্বৰ কথা কয় তেতিয়াহ'লে একদম মানে হিন্দুত্ববাদৰ বিৰুদ্ধে কথা কোৱা বদরুদ্দিন আজমলক একদম জাতি এটাক অপমান কৰা দুটা জাতিৰ মাজত কাজিয়া লগাব পৰা কথা কোৱা বদরুদ্দিন আজমলকটো গ্ৰেপ্তাৰ কৰিব লাগিছিলে কৰা নাই কেলে তাৰ কাৰণটো হ'ল যে বদরুদ্দিন আজমলক তেওঁলোকে জীয়াই ৰাখিব খোজে আৰু বদরুদ্দিন আজমল জীয়াই থাকিলেহে বিজেপি জীয়াই থাকিব সেই কথাটো বুজে তেওঁলোকে ফাৰ্ষ্ট নেৰেটিভটো তৈয়াৰ কৰি ল'লে ইলেকশ্যনৰ কাৰণে কি যে এবাৰো তেওঁলোকে হিন্দু মুছলমানৰ নেৰেটিভতে ইলেকশ্যন খেলিব মানে আচলতে আমাৰ সুপ্ৰিম কোৰ্টে কি কৈ থৈছিলে যে জাতিৰ বা ধৰ্মৰ বিৰুদ্ধে যদি কোনোবাই বক্তব্য দাঙি ধৰে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে হয়নে মানে এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰিলে গ্ৰেপ্তাৰ কৰিব লাগে কালি মুখ্যমন্ত্ৰীয়ে মুছলমান সমাজখনৰ বিষয়ে যিটো বক্তব্য প্ৰদান কৰিলে সেইটোৰ কাৰণে চৌমতো মুখ্যমন্ত্ৰী আচলতে গ্ৰেপ্তাৰ হ'ব লাগে এতিয়া বদরুদ্দিন আজমলেও এনেকুৱা কথা ক'লে গ্ৰেপ্তাৰ নহয় আৰু হিমন্ত বিশ্ব শৰ্মা গ্ৰেপ্তাৰ নহয় বাকীবিলাক গ্ৰেপ্তাৰ হৈ যায় সাধাৰণ ফেচবুকত আপুনি কিবা এটা লিখকচোন বাৰু আপোনালোকৰ সাংবাদিক এজনে বা মই ফেচবুকত লিখোঁ লগে লগে আমি গ্ৰেপ্তাৰ হৈ যাওঁ কিন্তু বদরুদ্দিন আজমল আৰু হিমন্ত বিশ্ব এই দুটা পাৰ্টিয়ে হিন্দু মুছলমান কৰি থাকিব পাৰে আৰু তেওঁলোকৰ এইবাৰো ইমান যদি ভয়ে তেওঁলোকে যদি সঁচাকৈ বিৰোধীলৈ ভয়ে নাই আকৌ বদরুদ্দিন আজমলক হিন্দু মুছলমান কৰিবলৈ কিয় লগাইছে যদি সাহস আছে বদরুদ্দিন আজমলক এবাৰ গ্ৰেপ্তাৰ কৰি দেখুৱাই দিয়ক যে না না আমি হিন্দু মুছলমান কৰিবলৈ নিদিওঁ আমি উন্নয়নৰ ওপৰত খেলিম ইলেকশ্যন সাহস নাই ন খালি ইউনাইটেড অপজিশ্যনৰ এগৰাকী কাৰ ঘৰত হৈছে মই গম নাপাওঁ ভৱেন চৌধুৰী মই নাজানো ভৱেন দাৰ ঘৰত আয়কৰ অভিযান চলিছে নেকি ভৱেন দাই ইমান ডাঙৰ ব্যৱসায়ী নহয় নহয় তেতিয়াহ'লে ভৱেন দাৰ ঘৰত যদি মানে আয়কৰৰ অভিযান চলিছে ডেফিনেটলি মই ভাবোঁ যে এইটো ৰাজনৈতিকভাৱে পক্ষপাতদুষ্ট আৰু চাগে এনেই ভয় এটা খুৱাব খুজিছে আৰু অসমতনো বাৰু আয়কৰ অভিযান চলাই ভয় খুৱাব পৰা আমাৰ ইমান ডাঙৰ ক'ত ৰাজনীতিক আছে অকল দুজন তিনিজনমানেই আছে নহয় গোটেইকেইজন বিজেপিৰে আছে সেইকেইজনক ভয় চয় খুৱাব পাৰে বাকী বাকীবিলাকৰ পইচা পাতি ইমান নাই নহয় এনেই ভয় খুৱাইছে দিয়ক।